নমস্কাৰ প্ৰথমে মই মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি মই বনাবলৈ লৈছোঁ চিকেনৰ খুবেই সুস্বাদু এটা ৰেচিপি আৰু আজিৰ চিকেন মই বনাম অকণমান ৰেষ্টুৰেণ্ট ষ্টাইলত কেতিয়াবা আমি ৰেষ্টুৰেণ্টলৈ গ'লে এনেধৰণৰ চিকেনৰ ৰেচিপি আমি প্ৰায়ে অৰ্ডাৰ কৰোঁ কিন্তু ঘৰত বনাবলৈ কেতিয়াবা সকলোখিনি বস্তু নাথাকে বাবে আমাৰ বনোৱা নহয় কিন্তু আজি মই বনালোঁ বাবে আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ আৰু মোক কেইবাগৰাকী ছাবস্ক্ৰাইবাৰে মোক কৈ আছিলে যে চিকেনৰ এটা ৰেচিপি লাগে সেইবাবে আজি মই এই চিকেনৰ ৰেচিপিটো বনাবলৈ লৈছোঁ আহকচোন মই কেনেকৈ বনাইছোঁ আপোনালোকক দেখুৱাওঁ তাৰ বাবে মই ইয়াতে লৈছোঁ 500 গ্ৰাম বনলেছ চিকেন লৈছোঁ আৰু হাড় থকা মাংস আনিলে হাড়খিনি ভালদৰে গুচাই ল'ব এতিয়া মই প্ৰথমতে এইখিনি ভালদৰে ধুই ল'লোঁ আৰু পানীটো থাকিব নালাগে আৰু এতিয়া মই ইয়াতে দিছোঁ এচামুচ নিমখ আৰু আধা চামুচ দিছোঁ ইয়াতে জালুকৰ গুড়ি আৰু এচামুচ মই ইয়াতে দিছোঁ নহৰু আৰু আদা বটা আৰু এপিচ ব্ৰেড মই ইয়াতে এনেকৈ ছিঙি দি দিছোঁ যিহেতু আমি এইখিনি গ্ৰাইণ্ড কৰিম আৰু লগতে দি দিম এটা ডিম ডিম দিয়াৰ পিছত ইয়াতে মই দিম কৰ্ণফ্লৰ পাউডাৰ এচামুচ আচলতে কৰ্ণফ্লৰ পাউডাৰ আৰু ব্ৰেড দি দিলে পিছত যেতিয়া আমি ভাজিম ভাং খাই নাযায় আৰু ইয়াতে মই এচামুচ দিছোঁ চয়া চচ এইখিনি দিয়াৰ পিছত এতিয়া মই এইখিনি মিক্সিত ভালদৰে গ্ৰাইণ্ড কৰি ল'ম আৰু এতিয়া মই মিক্সিত এইখিনি ভালদৰে চক গ্ৰাইণ্ড কৰি ল'লোঁ আৰু খুব ধুনীয়াকৈ এইখিনি মোৰ গ্ৰাইণ্ড হৈ গৈছে আৰু এতিয়া মই এইখিনি বল টাইপত বনাম আৰু মই হাতত অকণমান তেল সানি ল'ম তেতিয়া হাতত লাগি নধৰে আৰু খুব বেছি যদি আপোনালোকে ঢিলা নিচিনা দেখে তেতিয়া আৰু অকণমান কৰ্ণফ্লৰ পাউডাৰ ইয়াতে দিব পাৰে এনেদৰে মই গোটেই মানে বলছখিনি বনাই ল'ম আৰু চিকেন বলছখিনি যদি আপোনালোকে ইয়াতকৈ সৰু কৰিব বিচাৰে সৰুও কৰিব পাৰে মই মিডিয়াম চাইজতে কৰিছোঁ আৰু মোৰ গোটেইখিনি এতিয়া মানে বলছ হৈ গৈছে আৰু এইখিনি এতিয়া হৈ যোৱাৰ পিছত মই এইখিনি ফ্ৰাই কৰিম তাৰ বাবে মই গেছৰ ওপৰত এতিয়া কেৰাহীত এয়া তেল গৰম কৰিছোঁ আৰু মই অকণ বহল টাইপৰ কেৰাহী লৈছোঁ তেতিয়া কেইবাটাও একেলগে দি দিব পাৰোঁ আৰু গেছৰ জুইটো মই একেবাৰে কমাই ৰাখিছোঁ আৰু কম জুইত এইখিনি ৰঙচুৱা হোৱাকৈ ভালদৰে ভাজিব লাগিব যাতে ভিতৰলৈকে এইখিনি ফ্ৰাই হৈ যায় আৰু এয়া মই এতিয়া লুটিয়াই দিছোঁ আৰু এয়া চক ধুনীয়াকৈ এইখিনি ৰঙা ৰঙা হৈ গৈছে দেখিয়ে ভাল লাগে আৰু এনেকৈও আপোনালোকে এই চিকেন বলছবোৰ চচ দি পেলাই খাব পাৰে হৈ গ'ল এইখিনি মই এতিয়া উঠাই লৈছোঁ আৰু বাকী যিখিনি আছে মই একেদৰে গোটেইখিনি ফ্ৰাই কৰি ল'ম ভালদৰে ফ্ৰাই কৰি লোৱাৰ পিছত তাৰপৰা মই তেল অলপ আঁতৰাই ৰাখিলোঁ আৰু সেই তেলতে মই এতিয়া দিম আদা নহৰু আৰু জলকীয়া একদম সৰু সৰুকৈ কুটিছোঁ পেষ্ট বনাই নিদিব আৰু এনেকৈ যদি সৰু সৰুকৈ কুটি দিয়ে তেতিয়া টেষ্টটো খুব বেছি ভাল হয় অকণমান সময় এইখিনি ভালদৰে ভাজি ল'ম অলপ সময় ভালদৰে ভজাৰ পিছত এতিয়া মই দুটা পিঁয়াজ মিহিকৈ কাটি ল'লোঁ এইখিনিও পেষ্ট বনাব নালাগে এনেকৈ মিহিকৈ কুটি ল'লেই হ'ব আৰু অলপ সময় ভালদৰে ভজাৰ পিছত যেতিয়া এইখিনি অকণমান ৰঙচুৱা হৈ যাব তাত তেতিয়া মই তাতে দিম গাজৰ গাজৰো মই একদম মিহিকৈ সৰু সৰুকৈ কাটিছোঁ আৰু কেপচিকাম এটা মই সৰু সৰুকৈ কাটি দিছোঁ গোটেইখিনি এনেধৰণে কাটি ল'লে খাবলৈও ভাল লাগে এতিয়া এইখিনি খুব ভালদৰে অলপ সময় ভাজিব লাগিব গেছৰ জুইটো মই বহাই ৰাখিছোঁ আৰু ভালদৰে এইখিনি ভাজি ল'লোঁ ভজাৰ পিছত এতিয়া অকণমান ইয়াতে নিমখ দি দিছোঁ নিমখটো বহুত বেছি দিয়া নাই আধা চামুচে দিছোঁ দি পেলাই পুনৰ এইখিনি ভালদৰে অলপ সময় ৰঙচুৱা হোৱালৈকে এইখিনি ভাজি ল'লোঁ ভাজি লোৱাৰ পিছত এতিয়া মই ইয়াতে দিম দুচামুচ চয়া চচ দিলে কালাৰটো খুব ধুনীয়া হয় আৰু এতিয়া দিম টমেট' চচো মই ইয়াতে দুচামুচ দিম দি পেলাই পুনৰ এইখিনি ভালদৰে আকৌ ভাজিছোঁ এতিয়া মই গেছৰ জুইটো অকণমান কমাই ৰাখিছোঁ আৰু এতিয়া মই ইয়াতে দিম দুচামুচমান ভিনেগাৰ আৰু যিহেতু মই ৰেষ্টুৰেণ্ট ষ্টাইলত বনাইছোঁ সেইবাবে মই ইয়াতে যিখিনি বস্তু আমাক দৰকাৰ সেইখিনি মই গোটেইখিনিয়ে ইয়াত দিছোঁ আৰু দিয়াৰ পিছত পুনৰ এইখিনি ভালদৰে আকৌ ভাজি ল'লোঁ ভালদৰে ভজাৰ পিছত এতিয়া মই এয়া লৈছোঁ কৰ্ণফ্লৰ পাউডাৰ ইয়াতে মই দুচামুচ লৈছোঁ ইয়াতে মই এতিয়া অলপ পানী দিম আৰু পানী দি পেলাই ইয়াতে এইখিনি দি দিম আৰু মই দুবাতিমান দিম পানী আৰু এই কৰ্ণফ্লৰ পাউডাৰ দিলে গ্ৰেভিখিনি ডাঠ হৈ পৰে পানীটো আপোনালোকে চাই ল'ব খুব বেছি ডাঠো কৰিব নালাগে দুবাতি মই দিছোঁ এতিয়া আৰু ভালদৰে এইখিনি মিক্স কৰি দিছোঁ অলপ সময় যেতিয়া এইখিনি উতলিব আৰু ডাঠ হৈ যাব চাই ল'ব বহুত বেছি পানীও হ'ব নালাগে বহুত বেছি ডাঠো হ'ব নালাগে আৰু অকণমান সময় এইখিনি এতিয়া ভালদৰে উতলিবলৈ দিম অলপ সময় পিছত এইখিনি দেখিছেনে কালাৰটো সলনি হৈ গ'ল আৰু এতিয়া এইখিনি উতলি আছে উতলি থাকোঁতে মই যিখিনি চিকেন বলছ বনাই ৰাখিছিলোঁ সেইখিনি দি দিলোঁ আৰু এই বলছখিনি দিয়াৰ পিছত 10-15 মিনিটমান সময় গেছৰ জুইটো কমাই এইখিনি অকণমান সময় উতলিবলৈ দিব আৰু এনেদৰে উতলি থাকোঁতে যদি আপোনালোকে বহুত বেছি এইখিনি ডাঠ দেখে তেতিয়া আপোনালোকে ইয়াতে আৰু অকণমান পানী দি দিব পাৰে এতিয়া এইখিনি হৈ গৈছে মই শেষত ইয়াতে দি দিছোঁ ধনিয়া পাত
আৰু মোৰ এতিয়া ৰেষ্টুৰেণ্ট ষ্টাইলত বনোৱা চিকেন মাঞ্চুৰিয়ান ৰেডি হৈ গ'ল। আশা কৰোঁ আজি ৰেচিপিটো চাই আপোনালোকে ভাল পালে, আৰু যিসকলে বনাইছে তেওঁলোকক বাৰু কোৱাৰ কোনো প্ৰয়োজন নাই, কিন্তু যিসকলে ৰেষ্টুৰেণ্টত খাইছে কিন্তু ঘৰত বনাই খোৱা নাই এবাৰ বনাই খাই চাব। আৰু আজিৰ ৰেচিপিটো চাই যদি ভাল লাগিলে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব, আৰু মোৰ চেনেলৰ যদি আপোনালোক নতুন ভিউৱাৰ্ছ তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।